ৰাজপথত আঁঠুলৈ আৰক্ষীৰ ক্ষমা ভিক্ষা। আৰক্ষীক বেৰি ধৰিছে এদল পুৰুষ মহিলাই। এগৰাকী যুৱতীয়ে জবাবদিহি কৰিছে আৰক্ষীৰ লোকজনক। দোষ স্বীকাৰ কৰি দুনাই দুষ্কৰ্ম নকৰে বুলি ৰাইজক কথা দিও সাৰি নগ'ল আৰক্ষী। ৰাজপথত নাজল নাথল অৱস্থা হোৱা এইজনৰ নাম লোহিত ৰাজবংশী। তেজপুৰ আৰক্ষী চাউনীৰ সশস্ত্ৰ পৰিদৰ্শক লোহিত ৰাজবংশীৰ ঘৰ বৰুৱা চুবুৰীত। নতুনকৈ ঘৰ সজা লোহিত ৰাজবংশীৰ চকু পৰিল বৰুৱা চুবুৰীৰে কন্যাৰ বয়সৰ এগৰাকী যুৱতীৰ ওপৰত। কিবাকৈ যুৱতীৰ মোবাইল নম্বৰ গোটাই হোৱাটছএপত মেছেজ দিবলৈ ল'লে লোহিত ৰাজবংশীয়ে। এদিন গা ধুই থকা যুৱতীৰ ফটো বিচাৰি মেছেজ দিলে লোহিতে। গাঁৱৰ ৰাইজে সিদ্ধান্ত লৈছে ইয়াৰ পৰা ইয়াত ঘৰ বনাই ছাৰ গুচি গ'লেও কথা নাই, মানে বেলেগলৈ এটা দিগদাৰ হ'ব নহয়। সৰু সৰু পোৱালিলে আজি তাইক কৈছে কাইলে যদি এতিয়া ইয়াত কোনোৱে নাথাকিব, যদি পোৱালি মাতিয়ে নিয়ে ভিতৰলৈ ছাৰে এতিয়া কি কৰিব? লোহিত ৰাজবংশী। হোৱাটছএপত দিয়া লোহিতৰ মেছেজ পৰিয়ালৰ পাছত দেখিলে বৰুৱা চুবুৰীৰ একাংশ লোকে। তাৰ পাছত ৰাজপথত ৰাইজে বিচাৰ চলালে আৰক্ষী লোহিত ৰাজবংশীৰ। ভৱিষ্যতে কোনো যুৱতীক অশ্লীল মেছেজ নিদিয়ে বুলি আঁঠুলৈ ক্ষমা খুজি উশাৰি নগ'ল লোহিত ৰাজবংশী। অৱশেষত উত্তপ্ত হৈ পৰা বৰুৱা চুবুৰীৰ পৰা লোহিতক ধৰি থানালৈ চোঁচৰাই নিলে তেজপুৰ আৰক্ষীয়ে। এজন যদি পুলিচ অফিচাৰে এনেকৈ যদি বেয়া বেয়া মেছেজ দি থাকে, ভাল সৰু সৰু মানুহবিলাকে কি কৰিব? সিহঁতেতো বেছি হেৰি কৰিব, তেতিয়া পুলিচ প্ৰশাসনে কি কৰিব? এতিয়া দুখীয়া মানুহখিনিক হেঁচা মাৰি ধৰে আৰু ধনী মানুহখিনিক টকা পইচা দি পেলাই আপোনাক খালাচ কৰি দিয়ে। এতিয়া চাৰা ব্যৱস্থাটো ল'ব লাগে। কন্যা সমযুৱতীৰ অন্তৰ্বাস পিন্ধা ফটো চাই ভাল পোৱা পুলিচৰ কাণ্ড দেখি মূৰে কপালে হাত দিবলগীয়া হৈছে তেজপুৰীয়া ৰাইজে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।